আজি শ্রাবণ মাসৰ শ্রাবণ মাহৰ 15 তাৰিখ আৰু কালি বিভিন্ন ঠাইত শব এ বৰাত পালন কৰা হ'ব। বিশেষকৈ 15 শ্রাবণৰ যোনটো ফজিলত হিচাপত কোৱা হয়, আমি ইয়াক ইয়াৰ আচল ব্যাখ্যাটো বা শৰীয়তৰ মূল কথাটো আমাৰ জানিব লাগিব। 15 শ্রাবণ বা শব এ বৰাত সম্পৰ্কে হাদিস পাকত যিমান কথা কোৱা হৈছে, যেনেকৈ এটা হাদিসত কোৱা হৈছে যে আল্লাহ ৰাব্বুল আলামিন আসমানী দুনিয়া উত্তীৰ্ণ হয় আৰু বিভিন্ন লোকক ক্ষমা কৰে, দীঘল হাদিস। কিন্তু এই হাদিসটো বৰ্ণনা কৰিছে তিৰমিজি শৰীফত বৰ্ণনা কৰা হৈছে, হাদিসটো ফেক হাদিস, জয়ীফ হাদিস। এনেকৈ ইবনে মাজাৰ আৰু এটা হাদিস আছে যোনটো মৌজু হাদিস, একদম মন গঢ়ত বনোৱা হাদিস। গতিকে এইবিলাক হাদিসত আমি আমল কৰিব নোৱাৰিম। কিন্তু ইয়াৰ বিপৰীতে শ্রাবণ মাহৰ ফজিলত সম্পৰ্কে বিভিন্ন বিশুদ্ধ হাদিস বৰ্ণনা কৰা হৈছে। আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম শ্রাবণ মাহত অধিক ৰোজা ৰাখিছে, ইয়াত আমল কৰিছে। কিন্তু নিৰ্দিষ্টকৈ 15 শ্রাবণত আমল কৰাটোক আমি বেদাত বুলি আখ্যা দিওঁ, কিয়নো আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম নিৰ্দিষ্টকৈ 15 শ্রাবণত একো আমল কৰা নাই। যিসকল মানুহে কয় আমল কৰিছে বুলি, সেইসকল বিশুদ্ধ হাদিসৰ দ্বাৰা প্ৰমাণ দিব নোৱাৰে। যিকেইটা হাদিস দাঙি ধৰা হয় গোটেইকেইটা ফেক আৰু জাল, জয়ীফ হাদিস। সেইকাৰণে আমি কওঁ যে নিৰ্দিষ্টকৈ 15 শ্রাবণৰ ৰাত্ৰি বা শবাবৰাতৰ ৰাত্ৰি যোনটো ছালাতুল আলফিয়া 1000 নামাজ, মানে 100 ৰাকাত নামাজ, প্ৰত্যেক ৰাকাতত 10 বাৰ ছুৰা ইখলাচ পঢ়া, এইটো এটা বেদাত। কাৰণ এই নামাজটো আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামৰ পৰা, চাহাবাৰ পৰা বা বিশুদ্ধ হাদিছৰ পৰা প্ৰমাণিত নহয়। গতিকে যিবিলাক আমল বিশুদ্ধ হাদিছৰ দ্বাৰা প্ৰমাণিত নহয় আমি সেইবিলাক কৰিব নোৱাৰিম। ঠিক তেনেকৈ শবাবৰাত ৰোজা ৰখাটো বিশুদ্ধ হাদিছৰ দ্বাৰা প্ৰমাণিত নহয়। যোনটো হাদিছত কোৱা হৈছে আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লামে কৈছে 15 শ্রাবণত কুমু ফাকুমু লাইলাহা ওয়া সুমু নাহারাহা, তোমালোক 15 শ্রাবণৰ দিনা ৰোজা ৰাখিবা, ৰাতি নামাজ পঢ়িবা। এই হাদিছটো মৌজু হাদিছ, জয়ীফতকৈ আৰু বেয়া, মৌজু হাদিছ, ফেক হাদিছতকৈ বেয়া, একদম বনোৱা হাদিছ যাৰ কোনো অস্তিত্ব নাই। গতিকে 15 শ্রাবণ বা শবে বৰাতক নিৰ্দিষ্টকৈ আমি আমল কৰিব নোৱাৰিম। কোনোবাই যদি সুন্নতৰ ওপৰত আমল কৰিব বিচাৰে, যেনেকৈ আমি জানো প্ৰত্যেক মাহৰ 13, 14, 15 এই 3টা দিন ৰোজা ৰখা সুন্নত বিচাৰে, যেনেকৈ আমি জানো প্ৰত্যেক মাহৰ 13, 14, 15 এই 3টা দিন ৰোজা ৰখা সুন্নত। গতিকে শ্রাবণ মাহতো যদি আমি 13, 14, 15 তাৰিখ ৰোজা ৰাখোঁ, আলহামদুলিল্লাহ, ভাল কথা। আৰু শ্রাবণ মাহত অধিক ৰোজা ৰাখিব লাগে, যেনেকৈ আম্মা আয়েশা ৰাদিয়াল্লাহু তাআলা আনহা এটা হাদিসত কৈছে, বুখাৰী শরীফৰ হাদিস, আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম শ্রাবণ মাহত অধিক ৰোজা ৰাখিছে, মানে ৰমজানৰ পিছত বাকী 11টা মাহত সবতকৈ বেছি যোনটো মাহত ৰোজা ৰাখিছে সেইটো হ'ল শ্রাবণ মাহ। ৰমজানৰ মাহৰ গোটেই মাহটো ৰোজা ৰাখিব লাগিব, সেইটোতো বাধ্যতামূলক। কিন্তু বাকী 11টা মাহত নফল ৰোজা হিচাপে যোনটো মাহত অধিক ৰোজা ৰাখিছে সেইটো হ'ল শ্রাবণ মাহ। গতিকে শ্রাবণ মাহত অধিক আমাৰ ৰোজা ৰাখিব লাগে, কিন্তু নিৰ্দিষ্টকৈ 15 তাৰিখত ৰোজা ৰখাটো আমি বেদাত বুলি আখ্যা দিওঁ। আল্লাহ ৰাব্বুল আলামিনৰ ওচৰত দোৱা কৰোঁ, আল্লাহ ৰাব্বুল আলামিন আমাক সকলোকে সঠিক বুজিবলৈ, সঠিক সুন্নত আৰু শৰীয়ত জানিবলৈ, আমল কৰিবলৈ তৌফিক দিয়ে যেন। আমিন।